জীৱনত ভালে থাকিব হলে এই চাৰি ধৰণৰ মানুহৰ পৰা সদায় দূৰত থাকা। এক, যিজনে তোমাক মিছা কয়। দুই, যিজনে তোমাক সন্মান নকৰে। তিনি, যিজনে তোমাক ব্যৱহাৰ কৰে। চাৰি, যিজনে তোমাক সৰু বনাই ৰাখে। আহাৰত কোনোবাই বিষ ঢালিলে তাৰ চিকিৎসা কৰিব পৰা যায়, কিন্তু কাণত কোনোবাই বিষ ঢালিলে তাৰ চিকিৎসা সম্ভৱ নহয়। জীৱনত কিমান দামী দামী ৰেষ্টুৰেণ্টত কিমান কি খালোঁ, কিন্তু মাৰ হাতৰ দৰে হোৱা ক'তো নাপালোঁ। মানুহে গুহা এৰিলে, গছৰ ছাল এৰিলে, কেঁচা মাংস এৰিলে, আনকি নিজৰ মনুষ্যত্ব বোধটো এৰিলে, কিন্তু আনৰ ভাল দেখি হিংসা কৰাটো মানুহে আজিও এৰিব নোৱাৰিলে। গাখীৰ, দৈ, ঘি, মাখন সকলোবোৰ এটাৰ পৰাই সৃষ্টি, কিন্তু মূল্য সকলোৰে বেলেগ বেলেগ। সেয়ে মনত ৰাখিবা, জন্মই কেতিয়াও শ্ৰেষ্ঠতা নিদিয়ে, কৰ্মই মূল্য নিৰ্ধাৰণ কৰে। কথা হজম কৰিব শিকক, এইটো বহুত ডাঙৰ গুণ, আপোনাক জীৱনত জয়ী হোৱাত সাহায্য কৰিব। কেতিয়াও তৰ্ক কৰি জয়ী হ'ব নাযাব, এইটো সময়ৰ অপচয়। আপোনাক যিসকলে বিশ্বাস নকৰে তেওঁলোকৰ কথা বাদ দিয়ক, নিজকে বিশ্বাস কৰক। নিজৰ প্ৰতি বিশ্বাসে আপোনাক সকলোৰে বাবে বিশ্বাসী কৰি তোলে। কোনোবাই তোমাক বেয়া বুলি ভাবিলে তুমি মন বেয়া নকৰিবা, কাৰণ এজন মানুহ কেতিয়াও সকলোৰে প্ৰিয় হ'ব নোৱাৰে। তুমি তোমাৰ বিবেক লৈ নিজৰ পথ চলা। যিজনে তোমাক চিনাৰ তেওঁ তোমাক নিশ্চয় চিনিব, যিজনে তোমাক বুজাৰ তেওঁ তোমাক নিশ্চয় বুজিব। বেছি কথা সময় নষ্ট, বেছি আদৰ সন্তান নষ্ট, বেছি লৱণ চব্জি নষ্ট, বেছি ভালপোৱা জীৱন নষ্ট। মানুহ যেতিয়া কাৰোবাৰ প্ৰশংসা কৰে তেতিয়া খুব কম মানুহেই সেইটো বিশ্বাস কৰে, কিন্তু যেতিয়া নেকি কাৰোবাৰ বদনাম কৰা হয় তেতিয়া প্ৰায় সকলোৱে সেইটো বিশ্বাস কৰে। মানুহে যেতিয়া কিবা অপৰাধ কৰে তেতিয়া সোঁবাওঁ আগপিছ চাৰিওফালে চায়, কেৱল ওপৰলৈ চাব পাহৰি যায়। যাৰ খং আৰু জেদ বেছি থাকে তেওঁৰ জীৱনত কোনো থাকিব নিবিচাৰে। যদি সন্মান আৰু ভালপোৱা দুয়োটাই পাব বিচাৰা, তেতিয়া আপুনিৰ পৰা তুমিলৈ যোৱা এবং তুমিৰ পৰা তইলৈ কেতিয়াও নাযাবা। নিজৰ একান্ত ব্যক্তিগত কথাবোৰ কাকো কোৱাটো উচিত নহয়, কাৰণ কাজিয়াৰ সময়ত আপোনাৰ একেবাৰে কাষৰ মানুহো সেই কথাবোৰ কৈ আপোনাক ক্ষতবিক্ষিত কৰিব পাৰে। নিজৰ স্ত্ৰীক সন্মান কৰক, কাৰণ তেওঁ কেৱল মাত্ৰ দুমুঠা ভাত আৰু কাপোৰৰ কাৰণে নিজৰ মা দেউতাক এৰি অহা নাই। জীৱনত কেতিয়াও নিজৰ গুণবোৰৰ বাবে অহংকাৰ নকৰিবা, কাৰণ এটা শিলগুটি যেতিয়া পানীত পৰে তেতিয়া নিজৰ ওজনৰ বাবেই ডুবি যায়। যাৰ আগত নিজৰ দুৰ্বলতা প্ৰকাশ কৰিব সকলোতকৈ ডাঙৰ আঘাত তেওঁৰ পৰাই পাব। চকু কান্দিলে সকলোৱে দেখে, কিন্তু মনে কান্দিলে কোনেও নেদেখে। কাঁচ ভাঙিলে শব্দ হয়, কিন্তু মন ভাঙিলে কোনো শব্দ নহয়।